2026ত বিজেপিক ক্ষমতাৰ পৰা আঁতৰাবৰ কাৰণে ৰণকৌশল যে কংগ্ৰেছ বা বিৰোধীয়ে বনাব লাগিব এনেকুৱা নহয়। ৰণকৌশলৰ আচল যিটো দায়িত্ব সেইটো ৰাইজে ল'ব, কাৰণ এতিয়া এই চৰকাৰখনৰ দিনত আটাইতকৈ ভুক্তভোগী হৈছে ৰাইজ। আজি মূল্য বৃদ্ধিৰ পৰা স্মাৰ্ট মিটাৰলৈকে যিধৰণে শোষণ আৰু যন্ত্ৰণা চলিছে ৰাইজৰ ওপৰত, আজি নিবনুৱাসকলৰ যি সমস্যা, চাহ শ্ৰমিকৰ যি সমস্যা, আজি পথাৰ গোটেই পোকে উদং কৰি পেলালে, চৰকাৰৰ কোনো অৱশিষ্ট আমি দেখিবলৈ পোৱা নাই, এতিয়া খেতিয়কৰ আজি হাহাকাৰ। এনেকুৱা পৰিস্থিতিত আজি মুখ্যমন্ত্ৰীয়ে কেৱল সাম্প্ৰদায়িক যিটো ৰাজনীতি কৰি আছে সেইটো অসমৰ মানুহে খুব বেয়া পাইছে, আৰু সেইকাৰণে অসমৰ মানুহে বিকল্প বিচাৰিছে আৰু বিকল্প কাক ল'ব লাগে ৰাইজে সিদ্ধান্ত লৈছে। গতিকে 26ত যে এই চৰকাৰ নাথাকে, এই ভ্ৰষ্টাচাৰী দুৰ্নীতিপৰায়ণ অপশাসন আৰু লুণ্ঠনেৰে পৰিপূৰ্ণ এই চৰকাৰৰ নেতাক যে চৰকাৰে অপসান কৰিব সেইটো নিশ্চিত। 26ত শক্তিশালী প্ৰাৰ্থী প্ৰক্ষেপ কৰিব বুলি শুনিছোঁ আমি, আৰু নিশ্চিতভাৱে আমাৰতো চাওক বহু প্ৰাৰ্থীয়ে ইতিমধ্যে সমষ্টিবিলাকত কাম কাজ কৰি আছে, তাৰ ভিতৰত যিজনৰ সম্ভাৱনা বেছি থাকিব, যিজনৰ দলৰ প্ৰতি আনুগত্য বেছি থাকিব সেইসকলৰ অগ্ৰাধিকাৰ পাব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।